মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু এটা নতুন ভিডিঅ'লৈ মই তোমালোক সকলোকে স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি শিকিবলৈ গৈ আছোঁ শ্বেল আৰু উইলৰ বিষয়ে। তো প্ৰথমতে আমি জানি ল'ম শ্বেল আৰু উইল কিনো হয়। তো শ্বেল আৰু উইলক আমি অক্সিলাৰী ভাৰ্ব বুলি ক'ব পাৰি, শ্বেল আৰু উইলক আমি বি ভাৰ্ব বুলি ক'ব পাৰি, আৰু শ্বেল আৰু উইলক আমি মডেল অক্সিলাৰী ভাৰ্ব বুলিও ক'ব পাৰি। তো প্ৰথমতে আমি শিকিম শ্বেল আৰু উইল ক'ত ব্যৱহাৰ কৰা হয়। শ্বেল আৰু উইল ফিউচাৰ ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰা হয়। তো শ্বেল আৰু উইল কি টেন্সত ব্যৱহাৰ কৰা হয়? ফিউচাৰ ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰা হয়। তো যেনে আই শ্বেল গো, আই শ্বেল গো। তাৰপিছত উইলক কেনেকৈ? হি উইল গো। আই হ'লে শ্বেল ইউজ কৰিম। আই শ্বেল গো মই যাম। হি উইল গো তেওঁ যাব। পিছত চোৱা শ্বেল নটৰ শ্বৰ্ট ফৰ্ম কি আৰু ইয়াৰ ব্যৱহাৰ কেনেকৈ কৰে। এতিয়া শ্বেল নটৰ শ্বৰ্ট ফৰ্ম আমি কেতিয়াবা ইউজ কৰিব পাৰি আৰু কৰিব লাগে। তো সেইটো কেনেকৈ কৰিম আমি শিকিম আজি। তো শ্বেল নটৰ শ্বৰ্ট ফৰ্ম হ'ল শ্বেণ্ট। যেনে আই শ্বেণ্ট গো, মই নাযাওঁ। আই শ্বেণ্ট গো। এইবাৰ আমি শিকিম উইল নট। উইল নটৰ শ্বৰ্ট ফৰ্ম আৰু ইয়াৰ ব্যৱহাৰ কেনেকৈ কৰে। উইল নটৰ শ্বৰ্ট ফৰ্ম হ'ল ৱণ্ট। এইটো প্ৰনাউন্সিয়েশ্যন কেনেকৈ কৰিবা? ৱণ্ট। এক্সাম্পল হি ৱণ্ট গো, তেওঁ নাযাব। হি ৱণ্ট গো। তো এই ভিডিঅ'টোৰ মাধ্যমৰ পৰা আমি শিকিলোঁ শ্বেল আৰু উইলৰ ওপৰত ডিটেইলভাৱে শিকিলোঁ শ্বেল আৰু উইল কিনো হয়, কোনটো টেন্সত ব্যৱহাৰ কৰা হয়, কেনেকৈ ব্যৱহাৰ কৰা হয়, আৰু ইয়াৰ শ্বৰ্ট ফৰ্ম কেনেকৈ ব্যৱহাৰ কৰা হয়, গোটেইখিনি শিকিলোঁ। তো এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা। ধন্যবাদ।